আপুনি নিশ্চয় কুতা ফেক্টৰী শীৰ্ষক ৱেব ছিৰিজখন ইতিমধ্যে চাইছে। ৱাৰ মে সোলজাৰ্ছ লড়তে হ্যাঁ, এক ছাইড জিততা হ্যায়, এক ছাইড হাৰ জাতা হ্যায়। এডল অখ্যাত লোকে নির্মাণ করা এই ওয়েব সিরিজখন হয়েছে সুপার ডুপার হিট। এন্ড মোমেন্ট তক লড়েঙ্গে, আইআইটি ক্র্যাক করেঙ্গে। রাজস্থানের কুতা নামৰ ঠাইত আইআইটির কোচিংৰ নামত কেনেদৰে শিক্ষার্থীক যন্ত্র কৰি পেলোৱা হয় তাৰ বিষয়ে ওয়েব সিরিজখনত বিশ্লেষণ কৰা হৈছে। অবশ্যে আমি কবলৈ লোৱা প্ৰসংগৰ সৈতে কুতা ফেক্টৰীৰ কোনো মিল নাই। আমি কবলৈ লৈছোঁ সদৌ অসম ছাত্র সন্থা অর্থাৎ আছুৰ কথাহে। কিন্তু আছু আৰু কুতাৰ মাজত এটা সাদৃশ্য আছে, কিয়নো কুতাত কোচিং কৰা অধিকাংশ ছাত্রই হয় ইঞ্জিনিয়াৰ বা ডাক্তৰ। একেদৰে আছুৰ প্ৰায়সমূহ নেতাই হয় ৰাজনীতিক। অর্থাৎ আইআইটিৰ বাবে কুতা ফেক্টৰী, ৰাজনীতিৰ বাবে আছু ফেক্টৰী। মৰিগাঁও অধিৱেশনতো আছুৱে জন্ম দিব নেকি ৰাজনৈতিক নেতা? কেৱল অসমতেই নহয়, ভাৰতৰ প্ৰায়সমূহ ৰাজ্যতেই আন্দোলনৰ জৰিয়তেই এদল ৰাজনৈতিক নেতাৰ জন্ম হৈছে। আনকি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও আন্দোলনৰে উৎপাদন। তেওঁ জৰুৰীকালীন অৱস্থা বিৰোধী আন্দোলনতো জড়িত আছিল। ছাত্ৰ ৰাজনীতিৰ সৈতেও সম্পৰ্ক আছিল মোদীৰ। পিছে ছাত্ৰ সংগঠনৰ পৰা গৈ পুনে এজন ছাত্ৰ নেতা মুখ্যমন্ত্ৰী হোৱাৰ প্ৰমাণ কতোৱেই নাই। আজিৰ পৰা মৰিগাঁও তিনিদিনীয়াকৈ আছুৰ অধিৱেশন আৰম্ভ হোৱাৰ সময়ত আছু হৈ পৰিছে সংবাদ শিৰোনাম। 1967 চনত প্ৰতিষ্ঠা হোৱা আছু ৰাজনীতি বিজ্ঞানৰ ভাষাত প্ৰেছাৰ গ্ৰুপ। সেই ভূমিকা পালন কৰিয়েই 1979 চনৰ পৰা আছুৱে অসম আন্দোলন আৰম্ভ কৰিছিল। ভালে বেয়াই সেই আন্দোলন সমাপ্ত হোৱাৰ পিছত ৰাজ্যত আছু কেবিনেট গঠন হ'ল। সেই কেবিনেটত থকা আছুৰ বাহিৰৰ একমাত্ৰ সদস্য আছিল চন্দ্ৰমোহন পাটোৱাৰী। আছুৰ জৰিয়তে গাঁৱে ভূঞে নেতাই নেতা। কিন্তু এতিয়ালৈ বিফল প্ৰবীণ বড়ো, শংকৰ প্ৰসাদ ৰায়, এবাৰতে সফল হ'ল তপন গগৈ। তাৰপিছতেই অসমৰ ৰাজনীতি সলনি হ'ল আৰু আছুৰ সদস্যৰ ৰাজনীতিত প্ৰৱেশ সচৰাচৰ হৈ পৰিল। গাঁৱে ভূঞে অজস্ৰ নেতাৰ সৃষ্টি হ'ল। পিছে পৰৱৰ্তী সময়তো আছু হৈ থাকিল ৰাজনৈতিক নেতা উৎপাদনৰ ফেক্টৰী। বয়স উকলি নোযোৱালৈ আছুৰ মঞ্চত কাৰ্যনিৰ্বাহকৰ পিছত সকলোৱে ৰাজনীতিলৈ গমন কৰিলে। কোনো প্ৰশাসনিক বিষয়া অথবা আন বৃত্তিধাৰীৰ পৰিৱৰ্তে প্ৰায়সমূহ আছু নেতাৰ বৃত্তি হ'ল ৰাজনীতি। কটন বিশ্ববিদ্যালয়ৰ তিনিবাৰৰ সাধাৰণ সম্পাদক সমীৰণ বৈশ্য আৰক্ষী বিষয়া হোৱাৰ বাদে আন সকলো আগশাৰীৰ আছু নেতাই এতিয়া ৰাজনৈতিক নেতা। 1967 চনত জন্মা আছুৰ প্ৰথমগৰাকী সভাপতি আছিল বিমান ঘোষ। কিন্তু অসম আন্দোলনৰ পিছত আছুৰ ধৰণ সলনি হ'ল। তাৰ পিছৰ পৰা আছুৰ ইতিহাসৰ সৈতে সম্পৃক্ত হৈ পৰিল ৰাজনীতি। প্ৰফুল্ল মহন্তৰ পিছত সৰ্বানন্দ সোণোৱালো ৰাজনীতিৰ সৈতে জড়িত হ'ল। তেওঁ প্ৰথমে অগপত সোমাই বিজেপিত স্থান পালে। মুখ্যমন্ত্ৰীৰ পিছত কেন্দ্ৰীয় মন্ত্ৰীও হ'লগৈ সোণোৱাল। তেওঁৰ পিছত আছুৰ সভাপতি হৈছিল বৰমাৰ প্ৰবীণ বড়ো। সেইজন নেতাৰ বাবে কিন্তু ৰাজনীতি সহজ নাছিল। বড়োৱে প্ৰথমে বিপিএফত যোগ দিছিল, কিন্তু দীঘলীয়া বিফলতাৰ পিছত এতিয়া তেওঁ কংগ্ৰেছী। পৰৱৰ্তী সময়ত শংকৰ প্ৰসাদ ৰায় সভাপতি হৈছিল, তেওঁ এতিয়া কংগ্ৰেছী। কাৰ আন্দোলনৰ পাছতে নতুন ৰাজনৈতিক দল খুলিছিল লুৰিণজ্যোতি গগৈয়ে। এইখন তালিকা লিখি শেষ কৰিবই নোৱাৰি। সৰ্বানন্দ সোণোৱালৰ অন্যতম সতীৰ্থ সত্যপ্ৰত কলিতাও প্ৰাক্তন বিধায়ক, এসময়ৰ আছু নেতা অমিয় ভূঞায়ো বৰ্তমানে বিহপুৰীয়া সমষ্টিৰ বিধায়ক, আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক তপন গগৈ আকৌ বৰ্তমান সাংসদ। মুঠতে আছু মানেই হৈছে ৰাজনীতিৰ ফেক্টৰী। গতিকে অসমৰ ৰাজনীতিৰ বাবেই এই সংগঠনটো হৈছে কুতা ফেক্টৰীৰ দৰেই আছু ফেক্টৰী। প্ৰশ্ন উত্থাপন হৈছে, মৰিগাঁও অধিৱেশনতো সংগঠনৰ পৰা সন্যাস লৈ কোনো নেতাই আৰম্ভ কৰিব নেকি ৰাজনৈতিক জীৱন?